ইতিহাস হব 50 বছৰীয়া পৰিক্ৰমা। এটিসিৰ 15খন চাহ বাগিচাৰ মূল্য নিৰ্ধাৰণৰ প্ৰক্ৰিয়া আৰম্ভ। শীঘ্ৰে কোম্পানীৰ হাতলৈ 7 ফেক্টৰী সহ এটিসিৰ 15খন চাহ বাগিচা। 142.50 কোটি টকাৰ প্ৰশাসনিক অনুমোদন কেবিনেটৰ। প্ৰচুৰ সম্ভাৱনা থকা সত্ত্বেও ৰাজ্যৰ ৰাজহুৱা খণ্ডৰ চাহ উদ্যোগৰ প্ৰতি বাৰুকৈ উদাসীন ৰাজ্য চৰকাৰ। ইয়াৰ বাবে বছৰৰ পাছত বছৰ ধৰি বৃহৎ লোকচানৰ সন্মুখীন হৈছে সোণালী জয়ন্তী বৰ্ষ গৰকা অসম চাহ নিগম পৰিসীমিত চমুকৈ ATCL। আৰু এই লোকচানৰ অজুহাততেই ATCৰ অধীনস্থ 15খন চাহ বাগিচাৰ লগতে 7টাকৈ ফেক্টৰী লিজত দিব ৰাজ্য চৰকাৰে। আসাম টি কৰ্পৰেশ্যন, সেইটো এটা লচ মেকিং কৰ্পৰেশ্যন, বহুত দিনৰ পৰা বহুত লচ হৈ আছে। এই ATC ডিছইনভেষ্টমেণ্ট কৰাৰ কথা আগতেও চৰকাৰে কৰিছিল, কিন্তু সেই সময়তে সেইটো এক্সিকিউট হোৱা নাই। আপোনালোকে জানে কি, কষ্ট অফ প্ৰডাকশ্যন বাঢ়ি আছে, ৱেজেছটো বাঢ়ি গ'ল, আমি যিটো চেল প্ৰচিডটো পাওঁ সেইটো কমি আছে, এইটো টোটেল অকশ্যনত সব টি গাৰ্ডেনৰ এই অৱস্থাটো আছে। সেইকাৰণে গভৰ্ণমেণ্টৰ আমাৰ মানে সিদ্ধান্ত আছিল কি, আমি এইটো কিছুমান গাৰ্ডেন আমি লিজ আউট কৰিম, পাৰ্চনেল লিজ আউট কৰিম। ATCৰ অধীনত 15টা বাগান আছে, 15টাৰ মাজত আমাৰ 7টা ফেক্টৰী আছে, সেইটো বাগানৰ ভিতৰতেই আছে। যিটো লিজ আউট প্ৰচেছ হ'ব, এতিয়া গোটেইকেইটা কথা সোনকালে সেইটো আমি কৰিব পাৰিম। আৰু আমাৰ যিটো ৱৰ্কাৰ্ছ, এমপ্লয়িজ, তেওঁলোকৰ ইণ্টাৰেষ্টটো আমাক চাব লাগিব কি তেওঁলোকৰ ইণ্টাৰেষ্টটো হাৰ্ম নহয়। ইয়াৰ বাবে সংশ্লিষ্ট ফেক্টৰীসহ চাহ বাগিচাসমূহৰ মূল্য নিৰ্ধাৰণৰ বাবে ডেলয়ট কনচালটেঞ্চিক কৰ্তৃত্ব প্ৰদান কৰিছে ATCয়ে। সেই অনুসাৰে ডেলয়ট কনচালটেঞ্চিয়ে ইতিমধ্যে আৰম্ভ কৰিছে সংশ্লিষ্ট ফেক্টৰীসহ চাহ বাগিচাসমূহৰ মূল্য নিৰ্ধাৰণৰ প্ৰক্ৰিয়া। এটা ডাঙৰ কনচালটেণ্টক আমি টেণ্ডাৰ কৰি হায়াৰ কৰিছোঁ, যে ডেলয়ট কনচালটেঞ্চিয়ে সেইটোৰ ওপৰত তেওঁলোকে তেওঁলোকৰ যিটো কাম কৰি আছে, তেওঁলোকে আমাৰ কি ভেলুৱেশ্যন হ'ব, গোটেই বাগানবিলাক তেওঁলোকে ভিজিট কৰি এতিয়া আমাক ৰিপৰ্ট দিব, তাৰপিছত সেইটো আমি গভৰ্ণমেণ্টক পঠাই দিম। তেওঁলোকে প্ৰক্ৰিয়া আৰম্ভ কৰিছে, তেওঁলোকৰ 6 মাহৰ কাৰণে আমি সময় দিছিলোঁ। প্ৰথমবাৰ যেতিয়া আমি টেণ্ডাৰ কৰিছিলোঁ কনচালটেণ্টৰ কাৰণে, তেতিয়া কোনোৱে পাৰ্টিচিপেট কৰা নাই। এতিয়া ছেকেণ্ড টাইম যেতিয়া হ'ল, সেই কামটো আউটচ'ৰ্চ কৰিছোঁ ডেলয়টক কি আমাৰ প্ৰক্ৰিয়াটো ট্ৰান্সপেৰেণ্ট হওক, আমাৰ যিটো ভেলুৱেশ্যন বা যিটো ট'টেল প্ৰক্ৰিয়াটো ভাল কৰি আমি কৰিব পাৰিম, সেইকাৰণে আমি সেই সিদ্ধান্ত। অৱশ্যে ইয়াৰ আগেয়ে সংশ্লিষ্ট ফেক্টৰী তথা চাহ বাগিচাসমূহত কৰ্মৰত শ্ৰমিক কৰ্মচাৰীৰ যাতে স্বাৰ্থ সুৰক্ষিত হয় তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে ATCক আদায় দিব 142.50 কোটি টকা। ইয়াৰ বাবে শেহতীয়া কেবিনেটে এই সম্পৰ্কত প্ৰশাসনিক অনুমোদন জনোৱা বুলি উল্লেখ কৰে ATCৰ অধ্যক্ষ ৰাজদীপ গোৱালাই। প্ৰথমবাৰ মানে ইমান ডাঙৰ এটা এমাউণ্ট আমাৰ ATCৰ কাৰণে গভৰ্ণমেণ্টে ৰিলিজ কৰি আছে। এইটোৰ প্ৰক্ৰিয়া চলি আছে, যোৱা কেবিনেটত সেইটোৰ এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল হৈ গ'ল। 142.50 কোটি ATCৰ কাৰণে গভৰ্ণমেণ্টে অলৰেডি সিদ্ধান্ত লৈছে কি সেইটো দিয়া হ'ব। আৰু সেই টকাটো আমাৰ যিটো প্ৰভিডেণ্ট ফাণ্ডৰ ডিউজ আছে, গ্ৰেচুইটিৰ ডিউজ আছে, এৰিয়াৰ ডিউজ আছে, যিমান সেইবিলাক ক্লিয়াৰ কৰাৰ কাৰণে এটা এই প্ৰক্ৰিয়া কাৰ্যকৰী হ'লেই ইতিহাস হ'ব অসম চাহ নিগমৰ 50 বছৰীয়া পৰিক্ৰমা। ইয়াৰ ফলত কাৰ কি লাভ হ'ব সেয়া জানিবলৈ অপেক্ষা কৰিব লাগিব সময়লৈ। ভিডিঅ' জাৰ্নেলিষ্ট নৱজ্যোতি ডেকাৰ সৈতে মুকুট ৰয়, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।